টাইটেল চাই নিশ্চয় আপোনালোকে গমেই পাইছে যে আজি মই কি টপিকত আলোচনা কৰিব ওলাইছোঁ। ঠাণ্ডাৰ বতৰ আহিছে আৰু ঠাণ্ডাত আমাৰ স্কিনৰ কেয়াৰ লোৱাটো খুবেই দৰকাৰী, নহয় জানো? ঠাণ্ডাত আমাৰ চুলিৰ লগতে স্কিনৰ কেয়াৰ লোৱা, সেইকাৰণে ভাবিলোঁ যে অকণমান দীৰ্ঘ সময়ৰ কাৰণে এলোভেৰা মই কেনেকৈ সংৰক্ষণ কৰি ৰাখিব পাৰোঁ তাৰে এটা ভিডিঅ' কৰোঁ। আচলতে মই নিজৰ কাৰণে কৰিম, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এইজোপা এলোভেৰা এতিয়া বহুত বেছি ডাঙৰ হৈছে আৰু সেইকাৰণে ভাবিছোঁ যে অকণমান কাটি মই ভাবিলোঁ যে ৰাখি থৈ দিওঁ কেইদিনমানৰ কাৰণে। বজাৰৰ এলোভেৰাতকৈ আমি যদি ঘৰতে এলোভেৰা লগাওঁ তেতিয়াহ'লে বহুত ধুনীয়া স্কিনৰ গ্ল' আহে আৰু তাৰ ৰিজাল্ট আমি সোনকালেই পাম। গতিকে আপোনালোকে বজাৰৰ এলোভেৰা যদি ব্যৱহাৰ কৰে মাৰ্কেটৰ, তাতকৈ বেছি ভাল হ'ব যে ঘৰতেই কৰি আমি ৰাখি দিওঁ। কাৰণ সদায় এলোভেৰাৰ জুইচ ওলাই থাকিবলৈ বা ৰস উলিয়াই থাকিবলৈ অকণমান এলাহ লাগে আৰু সেইকাৰণে যদি আমি এদিনেই কৰি ৰাখি থৈ দিওঁ তেতিয়াহ'লে বহুদিন ভালকৈ থাকে। আৰু মই কেনেকৈ কি প্ৰচেছত কৰোঁ সেইখিনি ভাবিলোঁ শ্বেয়াৰ কৰোঁ। মই দুটা পদ্ধতিত এলোভেৰাৰ ৰস সংৰক্ষণ কৰিম আৰু কেনেকৈ কি কৰোঁ আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিব। সদায় কোৱাৰ দৰে কওঁ, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। যিসকলে নতুনকৈ চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, ঠিক আছে? আৰু ইয়াৰ পৰা এতিয়া মই কেইপাহমান কাটি ল'ম। এলোভেৰা স্কিন আৰু আমাৰ হেয়াৰৰ কাৰণে বহুত বেছি ভাল হয়। আমি মাৰ্কেটৰ বহুত ক্ৰীম এনেই ব্যৱহাৰ কৰোঁ বুলি ক'ব পাৰি, কাৰণ মই বহুত বেছি ক্ৰীমো লগাই চাইছোঁ কিন্তু কোনো ধৰণৰ ভাল ৰিজাল্ট বা হেৰি তেনেকুৱা নাপায়। ঘৰত আমি হোম ৰেমেডি যিমানখিনি কৰোঁ তাৰে বহুত বেছি ভাল ৰিজাল্ট পায়। আৰু এলোভেৰাজোপা চাওক কিমান ডাঙৰ হৈছে। এয়া এলোভেৰা মোৰ কটা হৈ গৈছে কিন্তু এতিয়া আঠাবোৰ ইয়াৰ পৰা মই যাব দিম। এয়া দেখিছেনে, এইবোৰ আঠা আচলতে আমাক নালাগে। এইবোৰ 15-20 মিনিটৰ কাৰণে এনেকৈ ৰাখি দিম আৰু আঠা যেতিয়া নিগৰি যাব ইয়াৰ পৰা তাৰপিছতে মই এলোভেৰাৰ জুইচ উলিয়াম, মানে এলোভেৰাৰ ৰস উলিয়াম। আৰু ৰস উলিয়াই মই কেনেকৈ ষ্ট'ৰ কৰোঁ সেইখিনি আপোনালোকক দেখাম, কিন্তু সেইখিনি সময় এইবোৰ মই তলত এনেকৈ যাব দিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু এলোভেৰা মই ভালকৈ পানীৰে ধুই ইয়াতে এনেকৈ ৰাখিছোঁ। এয়া দেখিছেনে, কাটি অনাৰ পিছত যি আঠা ওলাইছে সেয়া মই নিগৰিবলৈ এনেকৈ ৰাখি দিছোঁ। আৰু এতিয়া এলোভেৰাৰ এনেকৈ ছাইড মই প্ৰথমতে কাটি ল'ম। আৰু এলোভেৰাক এনেকৈ বহুত সহজে আমি কাটিব পাৰোঁ। এয়া দেখিছেনে, প্ৰথম মই এনেকৈ ছাইডৰ পৰা কাটিম বাকলি আৰু তাৰপিছত ওপৰ ভাগৰ যিমান বাকলি আছে সেইখিনি লাহেকৈ এৰুৱাই ল'ম। পাতল চুৰি হ'লে ভাল। আৰু আমি এনেকৈ একেবাৰে সহজেই এলোভেৰাৰ বাকলি এৰুৱাব পাৰোঁ। আৰু এনেকৈ এলোভেৰাৰ জেল যদি আমি ঘৰতে মানে ভালকৈ ষ্ট'ৰ কৰিব জানো তেতিয়াহ'লে মাৰ্কেটৰ এলোভেৰা আমি কিনি নলগালেও কোনো অসুবিধা নাই। আমি ধুনীয়াকৈ এনেকৈ ঘৰতে কৰি বহুদিনলৈ ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ আৰু চুলি লগতে স্কিনত ফেচত বহুত ধুনীয়াকৈ এপ্লাই কৰিব পাৰোঁ। এয়া দেখিছেনে মই কিমান ধুনীয়াকৈ কাটিছোঁ। আৰু এয়া অকণমান বাকলি ইয়াতে থাকি গৈছে সেইখিনি মই লাহে লাহে এৰুৱাই দিম। আৰু মাৰ্কেটৰ এলোভেৰা যদি জেল লগাই আপোনালোকে ভাল পায় তেতিয়াহ'লে লগাব পাৰে, কিন্তু মই ঘৰৰ এলোভেৰা এনেকৈ লগাই বহুত বেছি সুফল পাইছোঁ যাৰ বাবে মই কোনোদিনাখনে এলোভেৰা মই কিনি তেনেকৈ নলগাওঁ। মোৰ ঘৰত আছে এজোপা আৰু মোৰ কাৰণে সেইজোপাৰ এলোভেৰা বহুত ধুনীয়াকৈ হয়। আৰু সেয়াৰ নতুনকৈ পাত গজালি মেলে মই আকৌ কাটি আনো, তেনেকৈ মোৰ এজোপাৰেই হয়। আৰু এতিয়া মই ইয়াৰ পৰা ভালকৈ এৰুৱাই ল'ম।
আৰু বাকৰিত লাগি থকা অকণমান হেয়াও মই ধুনিয়াকৈ চুৰিৰে এৰুৱাই দিম লাহে লাহে এনেকৈ সৰু চুৰি হ'লে ভাল এৰুৱাবলৈ আৰু এনেকৈ মই ঘঁহি যিমান আছে মানে বাকলিত সেই সিমানখিনিয়ে আমি এৰুৱাব পাৰোঁ এনেকৈ চুৰিৰে লাহে লাহে ঘঁহি এয়া দেখিছেনে আৰু বহুত বেছি সময় নালাগে মই বাকী কেইপাতো এৰুৱাই ল'ম আৰু তাৰপিছত মিক্সি গ্ৰাইণ্ডাৰত মই আৰু এয়া চাওক মই কিমান ধুনীয়াকৈ এল'ভেৰাখিনি উলিয়ালোঁ আৰু আটাইখিনি মোৰ হৈ গৈছে ডাঙৰ বাচন এখনেৰে মোৰ এখন বাচন সম্পূৰ্ণ হৈছে আৰু এয়া এতিয়া মই মিক্সি গ্ৰাইণ্ডাৰত পিহি ল'ম তাৰপিছত বাকী যিমানখিনি ৰস ওলাব সেইখিনি মই ব্যৱহাৰ কৰিম আৰু এয়া চাওক মিক্সি গ্ৰাইণ্ডাৰত মই এল'ভেৰা পিহি ল'লোঁ আৰু ইয়াৰ পৰা যিমান ৰস ওলাইছে এয়া মই চেকনিত এবাৰ চেকি ল'ম যিটো অপশ্যনেল হয় চেকি নল'লেও কোনো অসুবিধা নাই কিন্তু মই এবাৰ চেকি ল'ম আৰু ওপৰৰ যদি ফেন অকণমান ৰৈ যায় বা বগা এনেকুৱা ধৰণৰ সেয়া এনেকৈ চেকনিত ৰৈ যাব আৰু মই এনেকুৱা বটল লৈছোঁ এয়া আইনাৰ বটল হয় ঘি অনা বটল আৰু মই ভালকৈ ধুই লৈছোঁ লগতে শুকাবও দিছিলোঁ কিন্তু তথাপিতো টিছু পেপাৰেৰে মই আকৌ এবাৰ ভিতৰৰ অংশ মচি লৈছোঁ আৰু এতিয়া মই দুটা বটলত দুভাগ কৰি ইয়াতে মই এনেকৈ ভৰাম কিন্তু তাৰ আগতে মই এবাৰ ভালকৈ মিহলাই লৈছোঁ আৰু এনেকৈ মই দুটা বটলত এয়া চাওক দুটা বটলত মই ভৰাইছোঁ আৰু একেবাৰে ভৰ্তি হোৱা নাই অকণমান বাকী আছে আৰু এয়া হৈছে ভিটামিন চি টেবলেট মই ইয়াতে তিনিটা ভিটামিন চি টেবলেট লৈছোঁ আৰু এইকেইটা মই এটা বটলত ব্যৱহাৰ কৰিলোঁ ভিটামিন চি ব্যৱহাৰ কৰা বটলটোৰ পৰা মই স্কিনত ব্যৱহাৰ কৰিম আৰু এয়া হৈছে ভিটামিন ই টেবলেট আনটো বটলত মই ভিটামিন ই টেবলেট ব্যৱহাৰ কৰিছোঁ ইয়াতে মই তিনিটা ভিটামিন ই টেবলেট ব্যৱহাৰ কৰিম আৰু এই বটলটোৰ পৰা মই চুলিত ব্যৱহাৰ কৰিবলৈ ব্যৱহাৰ কৰিম ইয়াৰ পৰা মই স্কিনতো ব্যৱহাৰ কৰিব পাৰোঁ কোনো ধৰণৰ অসুবিধা নাই আৰু এতিয়া ভালকৈ জোকাৰি দিব লাগিব যাতে অইল বা ভিটামিন চিৰ টেবলেট ইয়াৰ লগত মিক্স হৈ যায় আৰু এয়া মই ভালকৈ এনেকৈ মিহলাই দিম স্পুন ব্যৱহাৰ কৰিব পাৰে কিন্তু এনেকৈ জোকাৰি দিলেও হৈ যায় গতিকে মই ভালকৈ এনেকৈ জোকাৰি মিক্স কৰিছোঁ আৰু ফাইনেলি আমাৰ এল'ভেৰা জেল এনেকৈ নেচাৰেলি ঘৰতে ৰেডি আৰু আমি তিনিমাহ দুমাহ হ'লে ধুনীয়াকৈ ভালে ৰাখিব পাৰোঁ এনেকৈ কাৰণ ইয়াতে ভিটামিন চি ভিটামিন ই টেবলেট ব্যৱহাৰ কৰিলোঁ আৰু এইকেইটাই এল'ভেৰা জুচ বা ৰসখিনি বেয়া নোহোৱাকৈ থকাত সহায় কৰে আৰু ফ্ৰিজতো ৰাখিব পাৰোঁ কিন্তু মই এনেকৈয়ে ৰাখিম আৰু কেনেকুৱা লাগিলে বাৰু আজিৰ ভিডিঅ'টো আপোনালোকে যদি বিচাৰে এনেকৈ এল'ভেৰা ভালকৈ ঘৰতে স্কিন চুলিত লগাই গ্ল' আনিব পাৰে স্কিনৰ আৰু চুলিত তেতিয়াহ'লে আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব নেক্সট এনেকুৱা ভিডিঅ'সমূহ আগতীয়াকৈ আপোনালোকে পাবলৈ আকৌ এটি ভাল ভিডিঅ'লৈ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।